নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ কি খবৰ? আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি 26 তাৰিখ, মানে বেটীৰ জন্মদিন, আৰু আমি আছোঁ নাহৰকটীয়াত, মানে মা ঘৰত, আৰু ভাবিলোঁ বেটীৰ জন্মদিনটো সৰু সুৰাকৈ ইয়াতে পালন কৰোঁ, আৰু আপোনালোক সকলোৱে আমাৰ বেটী যাতে সকলো দিশতে আগবাঢ়ি যাব পাৰে আশীৰ্বাদ কৰিব বুলি আশা ৰাখিলোঁ। আৰু শেষলৈকে আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এইফালে আমাৰ আইজনীৰ আপায়েক দুইজনীয়ে কেক বনাবলৈ আৰম্ভ কৰিলেই, এয়া কেক এতিয়া সিজিবই, আৰু আমি সকলোৱে মিলি কেকৰ ডেকোৰেশ্যন কৰিম আৰু আপোনালোকে সকলোকে। এইয়া আমাৰ আইজনীৰ কেক ৰেডি হৈ গ'ল, আৰু এতিয়া আৰু এটা বনাব, মানে আমাৰ আইজনীক কেক দুটা লাগে। এইফালে আইজনীৰ বাৰ্থডে কাৰণে ডেকোৰেশ্যন আমাৰ আইজনীৰ আপায়েকৰ ছোৱালী চুনচুনে কৰিছে, আৰু বেনাৰখন তাই নিজেই বনোৱা, আৰু আপোনালোকে কমেণ্টত জনাবচোন কেনেকুৱা লাগিলে। Happy birthday to you, happy birthday to you, happy birthday dear Priyadarshini, happy birthday to you. Birthday gift day. Happy birthday, Kalia. Thank you, Kalia. ইমান ধুনীয়া লাগিছে, নিজে বনাইছে এপাত পেঞ্চিল আৰু এইটো দাঁত কাটিছে, এইটো গুঠাই দিয়াটো পিন্ধি আছো আৰু এনে।
বার্থডেত আমার আইজনীয়ে বহুত গিফট পালে আৰু গিফট পাই তাৰ পুৰা ফূৰ্তি আৰু আমাৰ আইজনীৰ বার্থডে ভিডিঅটো চাই আপোনালোকে কেনে পালে জনাব যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅটোৰ পৰা বিদায় ললো বাই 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 বাই